নমস্কার, ষ্টুডিঅ'ত মই নিতুমণি লৈ আহিছোঁ এটা বন্ধন বেংকৰ খবৰ। সম্প্ৰতি আমাৰ সকলোৰে মাজত এটা অতি জনপ্ৰিয় বেংক হৈছে বন্ধন বেংক। বন্ধন বেংকৰ জৰিয়তে এতিয়া স্বাৱলম্বী হৈছে বহু লোক। বন্ধন বেংক হৈছে স্বাৱলম্বিতাৰ অন্য এক নাম। আৰ্থিকভাৱে দুৰ্বল লোকৰ বাবে বন্ধন বেংক হৈ পৰিছে এতিয়া সাহস। কৃষি ক্ষেত্ৰৰ পৰা আৰম্ভ কৰি বিভিন্ন ক্ষেত্ৰত বন্ধন বেংকে যথেষ্ট সহায় কৰি আহিছে। বিশেষকৈ বন্ধন বেংকৰ ঋণ লৈ এতিয়া যথেষ্ট স্বাৱলম্বী হ'ব পাৰিছে যুৱ সমাজ। ব্যৱসায়ীসকলৰ ক্ষেত্ৰত বিশেষকৈ লাভৱান হৈছে। ব্যৱসায়ীসকল ঋণ প্ৰদান কৰি স্বাৱলম্বিতা হোৱাৰ ক্ষেত্ৰত এক অগ্ৰণী ভূমিকা গ্ৰহণ কৰি আহিছে বন্ধন বেংকে। আৰু যিসকল লোকৰ অৰ্থনৈতিক অৱস্থা অতি শোচনীয়, তেনে লোকসকলক ঋণ প্ৰদান কৰি জীৱন যুদ্ধত পৰাস্ত নহ'বলৈ সাহস দিছে বন্ধন বেংকে। যিহেতু পূৰ্বতে বেংকৰ জৰিয়তে ঋণ ল'ব লগা হৈছিল, আৰ্থিকভাৱে অনাটনত পৰা লোকসকলে আৰু বেংকৰ পৰা ঋণ লওঁতে বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব লগা হৈছিল। বিশেষকৈ আয়ৰ ক্ষেত্ৰত তেওঁলোকে চাবলগীয়া হৈছিল, সম্পূৰ্ণৰূপে আয়ৰ দিশটোত চাব লগা হৈছিল। কিন্তু সম্প্ৰতি বন্ধন বেংকৰ জৰিয়তে যথেষ্ট লাভৱান হৈছে সেইসকল দৰিদ্ৰ লোক, কাৰণ বন্ধন বেংকৰ জৰিয়তে স্বাৱলম্বিতা হ'ব পাৰিছে বহু মহিলাৰ লগতে পুৰুষসকলে। আৰু যিসকল মহিলা বন্ধন বেংকৰ জৰিয়তে স্বাৱলম্বী হৈছে তেওঁলোকৰ কেইবাটাও মন্তব্য আছে। আমি আগবঢ়াইছোঁ তেওঁলোকৰ সেই মন্তব্য। আৰু লখিমপুৰৰ পৰা আমালৈ এই বাতৰি প্ৰেৰণ কৰিছে ৰাজু বৰাই। তাৰপৰা মই টেম্পু এখন ল'ব খুজিলোঁ, তাৰপৰা মই কাপোৰৰ হেৰি কৰোঁ, তাৰপৰা মোৰ চাহৰ হোটেল এখন আছে। আৰু বন্ধনৰ আমি যেনেকৈ মানে বিচাৰোঁ তেনেকৈয়ে দিয়ে, আৰু তেনেকৈ আমিও দিওঁ। আৰু আমাৰ যেতিয়া আমি ইমান মানে হেৰি আছিলোঁ, অলপমান দুখীয়া আছিলোঁ, এই বন্ধনৰ লোন লৈ পেলাই অলপমান হেৰি হ'লোঁ। ল'ৰা ছোৱালীটো আপোনাৰ কুকুৰাখিনি হেৰি কৰিছে। আপুনি কিমান টকা লৈছিলে প্ৰথম? মই প্ৰথম 10,000 লৈছিলোঁ আমি, তাৰপৰা এতিয়া আমাৰ 1,00,000 চলাই আছোঁ। 1,00,000 চলাই আপোনাৰ লেনদেন সম্পূৰ্ণ হৈ আছে। কি ক'ব আপোনাৰ এই মুহূৰ্তত? বন্ধন বেংকৰ পৰা ভাল উন্নতি হৈছোঁ। মোৰ ব্ৰইলাৰ প্ৰথমতে বিজনেছ কৰিলোঁ, তাৰপৰা আমি হেৰি কৰিলোঁ কাপোৰৰ, তাৰপৰা এতিয়া আকৌ ব্ৰইলাৰ দোকান খুলিছোঁ আমি। আপুনি প্ৰথম কিমান ল'লে আৰু এতিয়া কিমান? 10,000 লৈছিলোঁ, তাৰপৰা এতিয়া 1,00,000। মই দোকান গেলামালৰ দোকান আছে, তাৰপৰা তাঁতখনৰ মেচিন এটা আছে ছাৰ। এতিয়া গেলামালৰ দোকানত ভৰাই আছিলোঁ, এতিয়া আকৌ 1,00,000 ল'ম বুলি ভাবিছোঁ। কি ক'ব এই মুহূৰ্তত, যিহেতু আপোনাৰ কিছুমানে কয় মানে বেংকে টকাটো জবৰদস্ত বিচাৰে, আপোনালোকে বিচাৰোঁতে টকা দিছে? আমাক যেনেকৈ আমি লৈছোঁ তেনেকৈ আমি দিছোঁ। লকডাউনত বাৰু দিব নোৱাৰিলোঁ, বাৰু তেতিয়া দোকান টেম্পু চব বন্ধ হয়, সেই 3 মাহ দিয়া নাই। অসুবিধা দিছিলে নাই, একো নাই। আৰু আকৌ যেতিয়া পাৰিছোঁ তেতিয়া আমি এতিয়া দি আছোঁ। আমাৰ বুধবাৰে হয়, কালি কিস্তি দিছোঁ। আপোনাৰ যিটো গাঁৱৰ ৰাইজৰ কিছুমান বেংকত যদি লোন ল'বলৈ যায়, পটককৈ এটা লোন নাপায়। এজন গাঁৱৰ খেতিয়ক মানুহ পটককৈ গৈ এটা বেংকত যদি আপুনি দৌৰি থাকিবলৈ, তেওঁ সেইটো গাড়ী নহ'ব। তাৰ কাৰণে বন্ধন বেংকত আহিলে খুব কম সময়ৰ ভিতৰতে কম ডকুমেণ্টছত লোনটো দিয়া যায়। যিকোনো ব্যৱসায় এটা খেতিয়ে হওক, নাইবা আপোনাৰ ফাৰ্মিঙেই হওক, নাইবা আপোনাৰ বিজনেছ প্ৰপ'জেল লোন হওক, যিকোনো লোন আমি খুব সহজভাৱে আমি লোনটো দিবলৈ চেষ্টা কৰোঁ। লখিমপুৰৰ আপোনালোকৰ নাওবৈচা ব্ৰাঞ্চত যথেষ্ট গ্ৰাহকৰ ভিৰ দেখা গৈছে, কি ক'ব এই মুহূৰ্তত? আমাৰ বৰ্তমান মানে এনেকুৱা টাইপ হৈছে, যিসকল লকডাউনৰ পিছত তেওঁলোকৰ ব্যৱসায়টো কমপ্লিট ডাউন হৈছে, তাৰকাৰণে আমাৰ ইয়াতে এনেকুৱা টাইপ হৈছে যে আমাৰ আৰু এটা লোনৰ হেল্প লাগে, যাতে আমি আৰু মানে ডেভেলপ কৰিব পাৰোঁ। সেইটো কাৰণে মানে আমাৰ লোনৰ স্কিমটো বহুত প্ৰকাৰকৈ আছে। তাৰ ভিতৰতে আছে এটা সূচনা মানে 1,000, 25,000, আৰু এটা আছে 60, 25 টো 1,80,000। তাৰ ওপৰত হৈছে আপোনাৰ আমাৰ এটা লোন আছে নতুন প্ৰডাক্ট শ্ৰমিকজি বুলি, সেইটো মন্থলি জইন একাউণ্টৰ হাজবেণ্ড ৱাইফ যিসকলৰ প্ৰপাৰ ভাল ব্যৱসায় আছে, ডাঙৰ এটা ব্যৱসায় আছে, তেওঁলোকক এই লোনটো দিয়া যায়। আৰু যিবিলাক সূচনা সৃষ্টি হয় সেইবিলাক ক্ষুদ্ৰ ক্ষুদ্ৰ লোন দিয়া যায়, মানে যিসকলৰ সৰু সৰু ব্যৱসায় আছে, যাতে কম টকা লৈ তেওঁলোকে ইউটিলাইজ কৰি নিজৰ খেতিটো ঠিক কৰিব পাৰে।